হঠাৎ এটা ন'টিছ দিলে প্ৰশাসনে যে সোতৰ তাৰিখ উচ্ছেদ হ'ব আৰু এই সোতৰ তাৰিখৰ ডেট দি আজি হঠাৎ তেওঁলোকে গৈ উচ্ছেদ আৰম্ভ কৰিলে উচ্ছেদ হ'ব লাগে যদি চৰকাৰী জমিত কোনোবা বসবাস কৰি থাকে তেতিয়াহ'লে উচ্ছেদ হওক আমাৰ আপত্তি নাই কিন্তু যি মানুহবিলাকৰ পাট্টা আছে তেওঁলোকৰ কোনো পাট্টা নাচাই তেওঁলোকে উচ্ছেদ অভিযান আৰম্ভ কৰিলে এজন লেডি এইটো প্ৰতিবাদ কৰিছিল কাগজ পাতি লৈ গৈছিল তেওঁক কৈছিলে যে আমাৰ জেনুৱ আমাৰ মাটিৰ পাট্টা আছে কিয় আমাৰ আমাক উচ্ছেদ কৰিব লাগে মই ৰাতিপুৱাই মই মাননীয় মুখ্যমন্ত্ৰী লগ ধৰিব বিচাৰিছিলোঁ কিন্তু মুখ্যমন্ত্ৰী নাই তেওঁ অৰুণাচলত আছিলে তাৰপিছত মই পীযুষ হা হাজৰিকা ডাঙৰীয়াৰ লগত মই কথা পাতিছোঁ আৰু মই কৈছোঁ যে ইমিডিয়েট উচ্ছেদটো অন্তত বন্ধ কৰি যাৰ অৰিজিনেল কাগজ পাতি আছে অন্তত তাক উচ্ছেদ কৰিব নাল নালাগে মই ক'ব বিচাৰিছোঁ যে আমাৰ পাটাৰকান্দি সমষ্টিত ইছাৰপাৰ এলেকাত আজি দুই তিনিদিন আগতে হঠাৎ এটা ন'টিছ দিলে প্ৰশাসনে যে সোতৰ তাৰিখ উচ্ছেদ হ'ব আৰু এই সোতৰ তাৰিখৰ ডেট দি আজি হঠাৎ তেওঁলোকে গৈ উচ্ছেদ আৰম্ভ কৰিলে উচ্ছেদ হ'ব লাগে যদি চৰকাৰী জমিত কোনোবা বসবাস কৰি থাকে তেতিয়াহ'লে উচ্ছেদ হওক আমাৰ আপত্তি নাই কিন্তু যি মানুহবিলাকৰ পাট্টা আছে তেওঁলোকৰ কোনো পাট্টা নাচাই তেওঁলোকে উচ্ছেদ অভিযান আৰম্ভ কৰিলে এজন লেডী সেইটো প্ৰতিবাদ কৰিছিল কাগজ পাতি লৈ গৈছিল তেওঁ কৈছিলে যে আমাৰ জেনুৱ আমাৰ মাটিৰ পাট্টা আছে কিয় আমাৰ আমাক উচ্ছেদ কৰিব লাগে এই তেতিয়াই তাৰ লগত মানুহ এটা আছিলে তেওঁ গুলিয়ে মানে তাইক গুলি কৰা হ'ল মুখৰ ফালে গুলি লাগিলে গতিকে এনেকুৱা এটা মৰ্মান্তিক ঘটনা মই ৰাতিপুৱাই মই মাননীয় মুখ্যমন্ত্ৰীক লগ ধৰিব বিচাৰিছিলোঁ কিন্তু মুখ্যমন্ত্ৰী নাই তেওঁ অৰুণাচলত আছিলে তাৰপিছত মই পীযুষ হা হাজৰিকা ডাঙৰীয়াৰ লগত মই কথা পাতিছোঁ আৰু মই কৈছোঁ যে ইমিডিয়েট উচ্ছেদটো অন্তত বন্ধ কৰি যাৰ অৰিজিনেল কাগজ পাতি আছে অন্তত তাক উচ্ছেদ কৰিব নালা নালাগে চৰকাৰী তাইত উচ্ছেদ কৰো কামৰ আপত্তি নাই কিন্তু যিসকলৰ মাটি আছে আৰু সত্তৰ আশী বছৰৰ পুৰণা মানুহ ইয়াত বসবাস কৰি আছে কিন্তু তাৰপিছত তেনেকুৱা উচ্ছেদ কৰিব নালাগে গতিকে মই আকৌ আহ্বান কৰিছোঁ আপোনালোকৰ জৰিয়তে জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াত এই বস্তুটো ইমিডিয়েট চাওক আৰু যিসকল মানুহ অৰিজিনেল তাত মাটিৰ পাট্টা আছে তেওঁলোকক অন্ততঃ উচ্ছেদ কৰিব নালাগে চৰকাৰী জমিত কোনোবা তাখে উচ্ছেদ কৰক আমাৰ কোনো আপত্তি নাই কিন্তু জেনুৱ মানুহবিলাকক উচ্ছেদ কৰিব নালাগে এইটোৱেই মোৰ কথা ম্যাদী পাট্টা তাখা মানুহবিলাকৰ উচ্ছেদ কৰি আছে যাৰ বহুত মানুহ আছে তাৰ অন্তত যি ঠাইত উচ্ছেদ কৰি আছে তাত বহুত মানুহৰ পাট্টা আছে কিন্তু এই পাট্টা মানে কাগজটোৱে চাব বিচৰা নাই গতি এজন আমিনে আমিনোর তাত লেডি যে আমাৰ পাঠটা আছে আপনাদের কাগজ চাই আপনাদের উচ্ছেদ করুন কিন্তু কথাটা মানাই উল্টা উলিয়াই দিলে গতি এই বস্তুটা লাগে এই বিবেচনা করটেই মোৰ কথা ইয়াতে হিন্দু মুসলিম বহু কমিউনিটি আছে কিন্তু চাই চাই মুসলিম মানুষ উচ্ছেদ করা হয়ে আছে এই ইশারপার এলাকার কারণ ইয়াতে বহু কমিউনিটির মানুষ আছে কিন্তু এটা মানে নিৰ্দিষ্ট এটা কমিউনিটিৰ মানুহবিলাকক যদি এনেকুৱা উচ্ছেদ কৰে এইটো অত্যন্ত বেয়া কথা হ'ব গতিকে অন্ততঃ জাষ্টিছ থাকিব লাগে আমি ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া নিশ্চয় বোধ বস্তুটো কিমান নলেজ আছে মই নাজানো কিন্তু উচ্ছেদ কৰি কৰিব হ'লে অন্তত জেনুৱেনলি উচ্ছেদ কৰোঁ আমাৰ কোনো আপত্তি নাথাকে নিশ্চয় মুছলিম মানুহবিলাকক মানে উচ্ছেদ কৰি আছে তাত হিন্দু মানুহ আছে কিন্তু তেওঁলোকৰ আগৰ পৰাই তেওঁলোকে এইটো কৈ আছিল যে সোতৰ তাৰিখ উচ্ছেদ কৰিব আজি ষোল্ল তাৰিখ কিয় কৰিলে গতিকে তাৰ কি কাৰণ মই তেওঁলোকে তেওঁলোকে মাইকিং কৰিলে মাইকিং দুইদিনো আগত কৰিলে কিন্তু কমচে কম মাইক মাইকিং যদি কৰিব লাগে তেতিয়াহ'লে এক সপ্তাহ খুব আগত কৰিব লাগে কিন্তু এসপ্তাহ আগত নকৰাকৈ তেওঁলোকে দুইদিন আগত কৰিলে সোতৰ তাৰিখ আমি উচ্ছেদ কৰিম আপোনালোকে গঁড় খালী কৰক কিন্তু সত সত্ৰ তাৰিখ মানে অহাৰ আগতে আজি ষোল্ল তাৰিখে উচ্ছেদ আৰম্ভ কৰি দিলে গতিকে তাত কি ৰহস্য আছে মই নাজানো এইটো মানে কি টাৰ্গেট লৈছে বা কিহৰ ভিত্তিত উচ্ছেদ কৰিছে মই নাজানো কিন্তু বহুত কমিউনিটিৰ মানুহ যেতিয়া এটা গাঁৱত এটা এৰিয়া যদি হিন্দু মুছলিম বৌদ্ধ কমিউনিটি থাকে নিশ্চয় ইয়াতে অন্তত যদি কাৰোবাৰ মাটিৰ পাট্টা নাথাকে বহুত কমিউনিটিৰ নাথাকিব পাৰে কিন্তু তাত চাই